খবৰ আপোনালোকৰ আশা কৰো সকলো ভালে আছে মই বৰ্ণালী মই ইউটিউব চেনেল আপোনালোক সকলোকে স্বাগতম জনাইছো আজি আমি দুয়ো উলাইছো এফালে আমাৰ ভাইটিৰ বিয়া আপোনালোকে ভিডিওটো ইতিমধ্যে চাইছে সগে যদি কোনোবাই চোৱা নাই তেন্তে প্লিজ গৈ চাব পাৰে আজি হে ভাইটি হতৰ নিয়ম আছে আমাৰ মিছিং নিয়ম এটা থাকি গল সেই নিয়মটো কৰিবলৈ আমি উলাইছো এতিয়া বৰ্তমান মই আৰু মানুহজন আছো কিন্তু অলপ পাছতে দেতাহন উঠিব সো আপোনালোকৰ দেখাই থাকিম কিনো হয় পৰিবে আৰু আমাক লগ দিলে সেই ত্ৰিমূৰ্তি মানে দেউতা তেওঁতাৰ সোঁফালে আছে বাবী আৰু বাওঁফালে আছে কাকা জোকাৰণি খাই খাই আমি ছোৱালীঘৰ নাই ছোৱালীঘৰৰ কিনাৰ এঘৰত গ'লোগৈ কাৰণ ছোৱালীঘৰলৈ আমি ডাইৰেক্ট এতিয়া সোমাই যাব নোৱাৰোঁ ছোৱালীঘৰলৈ যাবলৈ হ'লে কিছুমান নীতি নিয়মত যাব লাগিব বস্তু লৈ যাব লাগিব যিহেতু আমাক ছোৱালী দিছে ন চ' আমি নীতি নিয়মৰ মাজেদি যাব লাগিব কিন্তু নীতি নিয়মৰ মাজেদি যাব লাগিব সেই আপোনালোকক দেখাম এই আমি ৰেডি কৰি থৈছোঁ এইখিনি বস্তু আমি লৈ যাব লাগিব চাৰিকলকৈ আপুং বান্ধি থোৱা হৈছে ভাৰ আৰু গামোচা ধুনীয়াকৈ ঢাকি থোৱা হৈছে লগতে এই মোনাবোৰত যে আছে সেই মোনাবোৰত আলু পিঁয়াজৰ পৰা আদি কৰি ৰঙালাও জাতিলাও মাছ বিভিন্ন ধৰণৰ বস্তু লৈ আহিছোঁ যিখিনি বস্তু প্ৰয়োজন হ'ব আজিৰ দিনৰ কাৰ্যসূচীৰ কাৰণে এতিয়া আমাৰ গাঁৱৰে ডেকা ল'ৰা দুজনে এই ভাৰ দুটা কঢ়িয়াব ইয়াত দেখিছে ই হেনো চশমাযোৰ উলিয়াই লয় সেইকাৰণে ৰৈ দিছোঁ অকণমান চশমাযোৰ উলিয়াই পিন্ধিয়ে লওঁ বোলো কোনোবা ছোৱালীটো আলি পচন্দ কৰিয়ে বা ইয়াত দেখিছে আমাৰ ভাইটি হয় গাঁৱৰ বৰ হেণ্ডচম ভাইটি এইফালে দেখিছে আমাৰ দাদাই মাছ লৈ গৈছে মাছৰ লগত খাব পৰা শাক পাচলি লৈ গৈছে এই দাদাই আলু পিঁয়াজ নহৰু আৰু কি লৈ গৈছিলে পাহৰিয়ে থাকিলোঁ নহয় হালধি লৈ গৈছিলে আৰু এই দাদাই জাতিলাও লৈ গৈছে এইফালে তামোল এক বস্তা লৈ গৈছে আৰু আধা বাটতে ছোৱালীঘৰৰ মানুহে কি কৰিলে তেওঁলোকক আমাৰ বস্তুখিনি হেণ্ড অভাৰ কৰি ল'লে আৰু তেওঁলোকে এতিয়া ঘৰৰ ভিতৰত উঠাইছে ইয়াত দেখিছে আমি অনা বস্তুখিনি এনেকৈ তেওঁলোকে হেল্প কৰি দিছে উঠাই নিয়াত আৰু আমাৰ দাদাহঁতে অলপমান জিৰাইছে যিহেতু গধুৰ আছিলে ন বস্তুখিনি মানে এতিয়া দৰাঘৰীয়া মানুহবোৰ এজন এজনকৈ চাংঘৰত উঠিছে ছোৱালীঘৰত ইয়াত দেখিছে এজন এজনকৈ আমাৰ দেউতাহঁত কাকাহঁত তাঁতহঁত উঠিছে আৰু দেখিছে আৰু আমিও উঠিম আৰু এতিয়া এতিয়া সাধুলা এজন আছে লগতে ভকত কেইজনমান আৰু এজন পৰিচালক এজন ৰাখিছে মানে নিয়োগ কৰিছে আজিৰ সভাখন যিহেতু এয়া এক অনুষ্ঠান হয় মিতিৰ পতা অনুষ্ঠান আৰু আমাৰ দৰাঘৰীয়া মানুহ শৰাই আগবঢ়াইছে দুখনকৈ আগবঢ়াইছে এখন ৰাইজৰ কাৰণে এখন ডেকা গাভৰুৰ কাৰণে আৰু কলহ দুটাত আপং দিছে এটা চকা মানে লিকুইড আৰু এটা হৈছে নচকা আপং আৰু তেনেকৈ আগবঢ়াই এতিয়া অনুষ্ঠানটো আগবঢ়াইছে যিহেতু মাতবোৰ বৰ সৰু সৰুকৈ আহিলে সেইকাৰণে মই ভইচ অভাৰ দিবলগীয়া হৈছে নহ'লে মই ভাবিছিলোঁ একেবাৰে অৰিজিনেলটোকে দি দিম বুলি এই দাদাই এতিয়া সভাখন পৰিচালনা কৰিবৰ কাৰণে সেই ককাজনক দিছে ককাজনক প্ৰস্তাৱ দিছে তেওঁ সভাখন পৰিচালনা কৰিবৰ কাৰণে আৰু তেওঁ এতিয়া প্ৰস্তাৱটো গ্ৰহণ কৰিছে আৰু বাকী কাৰ্যসূচী আৰম্ভ কৰিছে এতিয়া দৰাঘৰীয়া মানুহে তেওঁলোক কি উদ্দেশ্যনো এই শৰাই দুভাগ আগবঢ়াইছে সেয়া সকলোকে ভাঙি পাতি ক'ব আৰু বাকী কামখিনি তেনেকে আগবাঢ়ি যাব আৰু আতুলা আৰু উদান মহোদয় আৰু দৰাঘৰৰ হৈ আমাৰ খুৰা এজনে তেওঁৰ উদ্দেশ্য ব্যাখ্যা কৰিলে কি কাৰণেনো এই শৰাই আগবঢ়াইছে আৰু এই শৰাই আগবঢ়াই কি কৰিব বিচাৰিছে সেয়াও ক'লে আৰু এতিয়া ৰাইজে দুআষাৰ কৈছে
তেওঁলোকে খুব ভাল পাইছে, লগতে ছোৱালীক ভালকৈ ৰাখিবলৈ কৈছে, সকলোৱে মুঠতে ধুনীয়া দিহা পৰামৰ্শ আগবঢ়াইছে আৰু বৰ ভাল লগা অনুষ্ঠান। লগতে এতিয়া চেক কৰি চাইছে যে তেওঁলোকে লিখি পঠিওৱা গোটেইখিনি বস্তু আছেনে নাই। গোটেই অনুষ্ঠানটো প্ৰায় এক ডেৰ ঘণ্টাৰ অনুষ্ঠান হয়, সেইকাৰণে গোটেইখিনি দেখাব নোৱাৰিম, অলপ চৰ্টকৈ আপোনালোকক দেখাই দিছোঁ। বৰ ধুনীয়াকৈ একো বাক বিতণ্ডা নোহোৱাকৈ মিটিৰ হৈ গ'ল। যদি অমিল থাকে বা অমত থাকে আগতে তেতিয়াহ'লে অলপমান বাক বিতণ্ডা হয়, কিন্তু আমাৰ যিহেতু দুই ঘৰৰ সন্মতিতে বিয়াখন হৈছে সেইকাৰণে বৰ বিশেষ একো নহ'ল, বৰ ধুনীয়াকৈ হ'ল, সুচাৰুৰূপে শৰাই হৈ গ'ল মানে মিটিৰ। এতিয়া যিহেতু দুভাগ আগবঢ়াইছিলে, তামোল পাণৰ টোপোলা এভাগ আছিলে ডেকা গাভৰুৰ কাৰণে আৰু এভাগ আছিলে ৰাইজৰ কাৰণে, এতিয়া দৰাঘৰীয়া মানুহে কইনা ঘৰৰ মানুহক চমজাই দিছে সেই শৰাই দুভাগ। ইয়াত দেখিছে এভাগ চমজি লৈছে আৰু লগালগ যিভাগ ৰাইজৰ হয় ৰাইজৰ এজন ব্যক্তিক দিছে সেই তামোল পাণখিনি বিলাই দিবলৈ, আৰু এয়া আপোনালোকৰ হাতো দিছে। ইয়াত দেখিছে ঠিক তেনেকৈ ইভাগো দিছে ডেকা গাভৰুৰ যিজন বৰা শইকীয়া হয় তেওঁক দিছে, তেওঁ ডেকা গাভৰুক দিব আৰু। আৰু এয়াই আছিলে শৰাই অনুষ্ঠানবোৰ, ধুনীয়াকৈ হৈ গ'ল। ৰাইজৰ তামোল পাণৰ টোপোলাটো এতিয়া লগালগ বিলাই দিছে, দেখিছে প্ৰত্যেককে দিছে, দৰাঘৰীয়া মানুহক দিয়া নাই, কইনা ঘৰৰ মানুহক দিছে লগতে ৰাইজক দিছে, প্ৰত্যেককে দিছে। এয়া দেখিছে এনেকৈ বিলাইছে, কিমান ধুনীয়া নীতি নিয়ম নহয় জানো, বৰ ভাল লাগিলে মোৰ। প্ৰথমবাৰ দেখাৰ কাৰণে হয়তো ভাল লাগিব পাৰে, কিন্তু যিমানে হওক ইমান এক আণ্ডাৰষ্টেণ্ডিং, ইমান মৰম, ইমান ধুনীয়া এটা পৰিৱেশ, বৰ ভাল লাগিলে। কাৰণ নলুক পিছত চাকৰিয়ে মৰে মেলে ষাঠি বছৰ পিছত অৱসৰ হয়, তাৰপিছত নতুন নিয়োগ হয়, গতিকে নলুক পিছত হয়তো চলাই পেলাই শৰাই হোৱাৰ পাছত আৰু এটা অনুষ্ঠান হ'ল, সেয়া হৈছে টিউচেক দোচেক। সেয়া ভিডিঅ' নকৰিছিলোঁ কিন্তু বহুত বেছি দীঘল হ'ব, সেইকাৰণে নিদিওঁ আৰু। এতিয়া সেই অনুষ্ঠানটো হোৱাৰ পাছত এতিয়া দুই ঘৰৰ মানুহে লগতে ভাত খাইছে। এয়া দেখিছে মাহঁতে কইনাঘৰীয়া মানুহৰ লগত ভাত খাইছে, এনেই নিয়মটো কৰিছে আৰু, কি ভাতনো কি আৰু, এনেই নিয়মটো লগতে বহি কথা পাতিছে সেয়াই আৰু। এতিয়া দৰাঘৰ আৰু কইনাঘৰৰ যিবোৰ মানুহ গৈছিলে সেই সকলোখিনিয়ে নাচিছে এতিয়া। এয়া দেখিছে আমাৰ খুৰাহঁতে নাচিছে, আমাৰ দৰাঘৰীয়া হৈ যোৱা মামহ তাৰপৰা নানী সকলোৱে নাচিছে। এয়া সকলো শেষ হোৱাৰ পাছত এতিয়া যিখিনি কলহ লৈ গৈছিলোঁ সেইখিনি আকৌ উভতাই লৈ গৈছোঁ, আধা আধা থৈ দিছে যিহেতু মিটিৰ নিয়ম হয়, অকণমান ঘূৰাই দিছে আৰু এনেই নিয়মটো। এয়া দেখিছে আকৌ যেনেকৈ আনিছিলোঁ তেনেকৈ লৈ গৈছোঁ ভাৰ দুটা। আৰু এয়া ইয়াগে ছমান আমাৰ ভাইটিহঁতো আহি পালেহি, তেওঁলোকক আকৌ ইহঁত দুটাই লৈ গৈছে, ইহঁত দুটা থাকিব মানে সেইকাৰণে ইহঁত দুটাই লৈ গৈছে। এতিয়া আমাৰ যাবৰ সময় হ'ল, সেইকাৰণে সকলোৱে আমাক আগবঢ়াবলৈ আহিছে, দেখিছেনে আমাক কইনাঘৰীয়া মানুহে আগবঢ়াবলৈ আহিছে। এয়া আমাৰ নছোৱালী পালেহি, তাহাঁতি পাঁচদিন থাকিব, নিয়ম আমাৰ ইয়াগে ছমান বুলি কয়। ইয়াত ডেকা গাভৰুক খোৱাবগৈ লাগিব, ৰাইজক তামোল পাণ বিলাবগৈ লাগিব, আৰু এতিয়া আমিও যাওঁ আৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে তেন্তে প্লিজ লাইক কৰিব, আৰু যদি নতুনকৈ কোনোবাই চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।